এই ভিডিও কেবল শিক্ষার উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেবল শিক্ষা বহুৱা। নজনা কথা জানিবলৈ ভিডিওটো শেষলৈকে চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্রাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ মহিলাই নিজৰ মতাটোক বেছিকৈ দুদুক পিটিকিব নিদিয়ে? ইয়াৰ উত্তৰটো হ'ব, চাকৰি কৰা মহিলাবোৰে বেছিকৈ দুদু পিটিকিব নিদিয়ে। দুই নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ মহিলাই নিজৰ মতাটোৰ সৈতে মিলন কৰি সন্তুষ্ট নহয়? ইয়াৰ উত্তৰটো হ'ব, যিবোৰ মহিলাই জীয়ৰী দিনৰ পৰাই বেছি মিলন কৰি থাকে সেইবোৰ মহিলাই। তিনি নম্বৰ প্ৰশ্নটো হ'ব, বিবাহিত মহিলাই সদায় কেনেকৈ মিলন কৰি বেছি ভাল পায়? ইয়াৰ উত্তৰটো হ'ব, সদায় উলংগ হৈ মিলন কৰি বেছি ভাল পায়। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, এজনী মহিলাই মিলন কৰি সন্তুষ্ট হৈছে নাই কেনেকৈ গম পাব? ইয়াৰ উত্তৰটো হ'ব, মিলন কৰি থাকোঁতে মহিলাই নিজে যদি কয় মাল পানী উলিয়াই দিয়া বুলি, তেতিয়াই গম পাব যে তেওঁ সন্তুষ্ট হৈছে বুলি। পাঁচ নম্বৰ প্ৰশ্নটো হ'ব, বোৱাৰীবোৰে কেতিয়া চুদিবলৈ আপোনাক জোৰ কৰিব? ইয়াৰ উত্তৰটো হ'ব, যেতিয়া নিজৰ মতাটোৰ সৈতে বহুদিন মিলন কৰিবলৈ নাপায় তেতিয়াই আপোনাক চুদিবলৈ দিব। কিন্তু সকলো মহিলাৰ ক্ষেত্ৰত এনে নহয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।